নমস্কার, মোৰ নাম সৌৰভ বৰুৱা। আম দি প্ৰিমিয়াম সেলস এক্সিকিউটিভ অফ মেটেল বাইকছ আদাবাৰী। আৰু মেটেল বাইকছ আদাবাৰীলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু পূজা এতিয়া আহি আছে, পূজাৰ অফাৰ্ছখিনি আমাৰ ষ্টাৰ্ট হৈ গৈছে। আমাৰ প্ৰিমিয়াম বাইকছখিনি আপোনালোকে দেখা পাইছে। এতিয়া লগতে আছে আমাৰ NS 400G আৰু সেইফালে আছে ডমিনাৰ 400। এই দুইখন বাইক প্ৰিমিয়াম ছেগমেণ্ট বাইক হ'ল আৰু এই দুইখন বাইক আপুনি ঘৰলৈ লৈ যাব পাৰিব উইথ আ লোৱেষ্ট ডাউন পে'মেণ্ট অফাৰ। আপুনি মাথো লগত লৈ আহক 25-30 হাজাৰ টকা। আৰু NS 400 বা ডমিনাৰ 400ৰ নিচিনা প্ৰিমিয়াম স্পৰ্টছ বাইক আপুনি লৈ যাওক এই পূজা ছিজনত। বহুত আচ্ছা লাগেগা। আৰু ইতিমধ্যে বহুতো পিচেছ অলৰেডি ছ'ল্ড হৈছে NS 400G, যিখন ৰিচেণ্টলি লঞ্চ হৈছে, ডেট ইজ অন 28th of July 2024। এইফালে অহা ওচৰলৈ মই দেখাই দিওঁ ইয়াত কি কি ফিচাৰ্ছ এভেইলেবল আছে। যিসকল য়াংষ্টাৰ্ছ আছে, য়াংষ্টাৰ্ছসকলৰ মাজত এই বাইকখন বহুত প্ৰিয় হৈ পৰিছে, ফেমাছ হৈ পৰিছে। ইয়াত আছে 4টা ৰাইডিং মোড, যেনেকৈ হ'ল ৰোড, স্পৰ্ট, ৰেইন এণ্ড অফ ৰোড। তাৰ লগতে আছে ট্ৰেকশ্যন কণ্ট্ৰল আৰু বোথ চেনেল, ডুৱেল চেনেল ABS, যিয়ে আপোনাক দিয়ে মেক্সিমাম ছেফটি। যেতিয়া আপুনি ৰোডত ৰাইড কৰি আছে বা ৰেইনি ছিজনত আপুনি ৰাইড কৰি আছে, আপোনাৰ বাইকখনে যাতে স্কিড নহয়, এই সকলো ফেচিলিটিছ এভেইলেবল আছে। উইথ এ পাৱাৰফুল 400cc ইঞ্জিন উইথ 6-shift মেনুৱেল গিয়াৰ, লগতে আছে আপোনাৰ ৰিয়েৰ মনো ছাছপেনশ্যন এণ্ড আ লট অফ ফিচাৰ্ছ। গতিকে আপুনি আজি আহক মেটেল বাইকছ আদাবাৰীলৈ আৰু আপোনাৰ এই সপোনৰ গাড়ীখন ঘৰলৈ লৈ যাওক এই পূজা ছিজনত। আৰু আপুনি যদি গাড়ীখন ফাইনেন্স কৰিম বুলি ভাবিছে, ইজি ফাইনেন্স ফেচিলিটিছ এভেইলেবল আছে ফৰ 3 years, 4 years, 5 years। এই 5 years আমাৰ মেক্সিমাম ফাইনেন্স ফেচিলিটিছ এভেইলেবল আছে। আমাৰ সৈতে জড়িত হৈ আছে L&T ফাইনেন্স, এক্সিছ ফাইনেন্স, বাজাজ ফাইনেন্স, IDFC ফাইনেন্স আৰু বহুতো ফাইনেন্স কোম্পানীজ আমাৰ সৈতে জড়িত হৈ আছে। গতিকে যিটো ফাইনেন্স কোম্পানীতে আপুনি ফাইনেন্স কৰাম বুলি ভাবিছে, ইজি ফাইনেন্স ফেচিলিটিছ এভেইলেবল আছে। আৰু তাৰ লগতে আপুনি যদি এক্সচেঞ্জো কৰিম বুলি ভাবিছে আপোনাৰ পুৰণা বাইকখন, তেনেহ'লে আপোনাৰ পুৰণা বাইকখন লৈ আহক আদাবাৰী মেটেল বাইকছ শ্ব'ৰুমলৈ, যি আদাবাৰী মছজিদৰ সন্মুখত আছে। তালৈ লৈ আহক আপোনাৰ পুৰণা বাইকখন এক্সচেঞ্জ কৰি, আমাৰ পৰা আপুনি লৈ যাওক এখন নতুন 6-চকীয়া বাইক। ইয়ে বড়ি আচ্ছি বাত কহি আপ। জয় হিন্দ দোস্ত।